everyone. Ama babuya morning work koribo aise mahi ekor lagot. Muk dekhi kane ka korise saksun. Good morning. Good morning ja. Good morning everyone. Kwa? Ya ratipa hoy ase ratipa rod iman suka dise aji. Kintu rati khub koli porisle. Jaba niki betari gari mu mukhan dekhoy ni diu diu getia amor pura uthi bine ahisu he bisona prai babu phas uthise aru mahekor logot era. Hello guys, etia bajise 11:30 ta aji humbar ami goi asu hibo mandirot mane ghoro uso hibo mandir etu jethima aru ithale ase honti tar bisot ektu babu aru ami mane babur namot ekhon horu ko horai agborham aji ate tate ami goi aku lok paisu bhagor lagise khuskari bhai ahi asu ama ghoror pora beshi dur noy okoman dur goi asu hat khono bikhaise tar bisot ei phale cycle chola aise mo bhai di ami ekra gote keta ahi asu dangi dangi loi asu mandir pai golu priya mandir amar gaur mandir yate ami ঠগিখন দি মন্দিৰ পৰাই এই জিতিনা বাবুক লৈ আহিছে আৰু মই ঠগি হাতখন লৈ আহিছোঁ বহুত ভোক লাগি আছে জলদি জলদি আহি গলো ৰাতিপুৱাৰ পৰাই খোৱা নাই এতিয়াতো এটা দেটা বাজি গ'ল ঘৰ পাম আৰু এতিয়া অকণমান আছে ৰদ দিছে খোজকাঢ়ি গাড়ী আহি আছোঁ এতিয়াহে ঘৰ পাম আৰু বহুত দিনৰ মূৰত এখন শৰাই আগবঢ়াইছোঁ বহুত মনটো ভাল লাগি আছে কিয় নাজানো মন্দিৰত গ'লে কিবা এটা বহুত ভাল লাগি থাকে আজি মানে বহুত ভাল লাগি আছে কিন্তু ভোক লাগি আছে তথাপিও খুব ভাল লাগি আছে এতিয়া আমি প্ৰসাদ খাম ঘৰত গৈ কি যি নহওক ক'ৰবাত গ'লে এক কপি ফটোটো উঠা মজাই বেলেগ তো আমি এক কপি ফটো উঠি ল'লোঁ এয়া আমি ঘৰ পাই গ'লোঁ বাবুৰ কাপোৰ শুকুৱা আছে সকলোবোৰ আপেল খাই গ'লোঁ বুজিছিলে এতিয়া প্ৰসাদ খাম তাৰপিছত ভাত খাম তাৰপিছত আৰু কি কি খাম আজি গম নাপাওঁ খাই লৈ খাব পাৰিছা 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 এতিয়া খানাৰ যা যোগাৰ চলি আছে খানা মানে একদম বহুত চিম্পল হ'ব আৰু জলদি জলদি বনোৱা হ'ব কাৰণ বিৰাটে ভোক লাগি আছে ৰাতিপুৱাৰ পৰা একো খোৱা নাই তেনেকৈ গ'লোঁ এতিয়াতো এটা বাজি পাৰ হৈ গ'ল বহুত ভোক লাগি আছে এইকাৰণে জলদি জলদি বনাই আছোঁ আৰু পনীৰটো ফ্ৰাই কৰা মোৰ হৈ গ'ল তাৰপিছত ইয়াৰ মছলা চছলা একেলগে পিচি লৈছোঁ ইয়াতে দিছোঁ পিঁয়াজ আদা নহৰু কোনো ধৰণৰ ৰেচিপি টাইপ মই আপোনালোকক আজি আগবঢ়োৱা নাই একদম মোৰ মনত যি আহে তেনেকৈ উল্টা পুল্টা বনাম আৰু খাম পূৰা ভোক লাগি আছে নাৰী চাৰি চিঙি যাওঁ কৈছে ভোকত প্ৰসাদ খালোঁ যদিও মোৰ ভোক লাগি আছে এয়া আলু মটৰ বইল কৰা আছিলে
পানীখিনি মই এতিয়া ইয়াত ঢালি দিলোঁ। ইয়াৰ জোল হ'ব আৰু এখন চিম্পুলকৈ ভাজি হ'ব, সেয়াই থাকিব আজি আমাৰ খানাত। কাৰণ সোমবাৰ আজি নিৰামিষ, তাতে এখন শৰাই আগবঢ়াইছোঁ, সেইকাৰণে এয়া আঞ্জাটোৰ পৰা উতলি আছে। যিমানেই উতলিছে সিমানেই মোৰ ভোক লাগি আছে, তো যেতিয়া খাব পাম তেতিয়াহে মোৰ মাতটো আৱাজ চাৱাজ জোল। ভাত পানী খাই পূৰা আজৰি হৈ আমি এতিয়া আহি গ'লোঁ আমাৰ খুৰীমাহঁতৰ ঘৰত, আৰু ভাত খোৱাটো আপোনালোকক দেখুওৱা নহ'লে আজি, আৰু হাতত বহুত কম সময় আছিলে, আৰু ইয়াতে খুৰীমাহঁতৰ ঘৰত মাতিছে, জলদি আহিব কৈছে, তো দেখুৱাই নাথাকিলোঁ। এয়া ইয়াতে কিবা যা যোগাৰ কৰি আছে, এইবিলাক ভোকৰ ভোক বনাব। ইয়াত আছে আজি নাৰায়ণ পূজা, আমি ইয়াতে সেইকাৰণে আহি গ'লোঁ। এয়া ভোকৰ যোগাৰ কৰি আছে। আপোনালোকে নাৰায়ণ পূজাৰ ভোক খাই ভাল পায়নে? মই কিন্তু খুব ভাল পাওঁ, আৰু খুব খাবলৈ টেষ্টি হয়, আৰু সকলোৱে জানে, যিবিলাকে খাই পাইছে তেওঁলোকে জানে আৰু ইমান টেষ্টি লাগে। তো ছমাহৰে ভোক বনাব এতিয়া, তাৰ কাৰণে এইবিলাক জোখমাখ কৰি আছে। আৰু বাবুক লৈ আছে বাইদেউ, আৰু মই হৈ আছোঁ কেমেৰামেন। এয়া ছমাহৰে পূৰা ভোক বনাই আছে। এয়া ভোক তৈয়াৰ হৈ গ'ল, এতিয়া আৰু খাব লাগে। এয়া চাহৰ লগত দিয়া হৈছে জিলাপি আৰু নিমকি, আৰু এতিয়া ময়ো চাহ খাম। এয়া মই আন্ধাৰ হ'লেও আপোনালোকক অকণমান দেখুৱাব চেষ্টা কৰিছোঁ, পোহৰ থাকিলে ভাল লাগিল হয়, তো আন্ধাৰ হ'লেও অকণমান আপোনালোকক দেখুৱাইছোঁ। এয়া খানা বনাই আছে, এয়া খিচাৰি বনাই আছে, আৰু এইফালে আছে ভাজি, লেচেৰা ভাজি, তাৰপিছত এয়া ভোগ, এয়া প্ৰসাদ। আমাৰ প্ৰসাদ বিতৰণ চলি আছে, আমি এতিয়া তিনিটা ভনী লগ লাগি এয়া প্ৰসাদ খাই আছোঁ। মই খোৱা নাই, মই দেৰিকৈ খাম, মই বাবুলৈ আছোঁ, বায়ে খাই আছে আৰু ভণ্টি খাই আছে। এতিয়া মই কৰিম পেট পূজা। এইফালে আছে আচাৰ, এইফালে আছে ভাজি, আৰু এইখিনি হৈছে খিচিৰি। তো মই খাই লওঁ আৰু বাকীবোৰক অকণমান দেখুৱালোঁ। হে গাইজ, প্ৰসাদ খাই আহিলোঁ আৰু এতিয়া মই আছোঁ বাইদেউহঁতৰ ঘৰত। ঘৰলৈকে নগ'লেও ৰাতি হয়, এইটো মোৰ ভাগি। হাই হাই, এইটো এতিয়া আমি শুই যাম। আজি ভিডিঅ'টো ইমানতে শেষ কৰিলোঁ। গুড নাইট, বাই বাই।